Hello students, welcome to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰসাইজ 2.2 কুৱেশ্যন নম্বৰ 14 ডিছকাছ কৰিম। কুৱেশ্যন নম্বৰ 14ত কি দিছে চাওঁ হা কুৱেশ্যনটো। আমাক 14ত কৈছে ইফ দ্য সাম এণ্ড প্ৰডাক্ট অফ দ্য টু জিৰ'ছ অফ দ্য পলিনমিয়েল আৰ ইকুৱেল। অ'কে, আমাক সাম আৰু প্ৰডাক্টটো এই পলিনমিয়েলটোৰ ইকুৱেল বুলি কেনে কৈছে। দেন ফাইণ্ড দ্য ভেলু অফ কে ইকুৱেলটো কি হয় এইটো ওলাব কৈছে। ঠিক আছে, আমাক সামটো আৰু প্ৰডাক্টটো ইকুৱেল কৈছে এই পলিনমিয়েলটো চোৱা কে এক্স স্কুৱেৰ প্লাছ 2x প্লাছ 3k এই পলিনমিয়েলটোৰ কি ইকুৱেল, এই পলিনমিয়েলটোৰ সাম আৰু প্ৰডাক্টটো ইকুৱেল হয়। ঠিক আছে, সাম অফ জিৰ'ছ আৰু প্ৰডাক্ট অফ জিৰ'ছ হয় বুলি কেনে কৈছে, ইকুৱেল হয় বুলি কেনে কৈছে। ঠিক আছে, চ' এইটো আমি কেনেকৈ ছল্ভ কৰোঁ চাওঁ হা। আমাক ফাইনেলি ফাইণ্ড দ্য ভেলু অফ কে বুলি কেনে কৈছে। অ'কে, অল ৰাইট। এতিয়া সামটো আমি জানো, সামটো কি হয়, সামটো হয় তোমাৰ মাইনাছ বি বাই এ বুলি কেনে, হয় নাই? তো সাম জেগাত মই কি লিখিম, মাইনাছ বি বাই এ বুলি লিখিম, আৰু প্ৰডাক্ট জেগাত কি লিখিম, প্ৰডাক্ট জেগাত মই লিখিম চি বাই এ বুলি কেনে, হয় নাই? এইখিনি আগৰ পৰাই শিকাই থৈছোঁ মই যে সাম অফ জিৰ'ছ ইজ ইকুৱেল টু মাইনাছ বি বাই এ আৰু প্ৰডাক্ট অফ জিৰ'ছ ইকুৱেল টু চি বাই এ। ঠিক আছে, তাৰপাছত চোৱা এফালে এ কেঞ্চেল হৈ যাব, আমাৰ লগত অকল মাইনাছ বি ইকুৱেল টু চি থাকিব। এতিয়া বি আৰু চি ভেলুকেইটা ছাবষ্টিটিউট কৰিম। এতিয়া বি আৰু চি ভেলুকেইটা ক'ব পাম, চোৱা এই এক্স স্কুৱেৰ লগত যিটো মানে যিটো কোএফিচিয়েণ্ট থাকে এক্স স্কুৱেৰ লগত সেইটো হয় তোমাৰ এ, মানে এ ইকুৱেলছ টু কে হয়। আৰু এক্সৰ লগত যোনটো কোএফিচিয়েণ্ট থাকে সেইটো হয় বি, মানে বিটো কিমান হ'ব, বিটো হ'ব 2। আৰু এই বাকী লাষ্টৰ যোনটো কনষ্টেণ্ট টাৰ্ম হয় সেইটো গোটেইটো কি হয়, সেইটো গোটেইটো চি হয়। ঠিক আছে, ৰাইট। এতিয়া আমি বি আৰু চি জেগাত ভেলুখিনি পুট কৰিম। ঠিক আছে, বি জেগাত কি পুট কৰিম, বি জেগাত মই 2 বুলি পুট কৰিম, আৰু চি জেগাত কি পুট কৰিম, চি জেগাত মই 3k বুলি পুট কৰিম। ঠিক আছে, আমাক ফাইনেলি ফাইণ্ড দ্য ভেলু অফ কে বুলি কৈছিলে নহয়, তো কে ভেলুটো আমাৰ অলমষ্ট ওলাই গ'ল। চোৱা আমাৰ 3টো কে লগত ইনটু হৈ আছে, চ' 3টো এফালে আহিলে ডিভাইড হৈ যাব। ঠিক আছে, আৰু এনেকৈ আমি কে ভেলু পাই যাম, কে ইকুৱেল টু মাইনাছ 2/3। ঠিক আছে, একেবাৰে যি আছিলে কুৱেশ্যনটো। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'টো যদি চাই ভাল লাগিলে, কেনেকৈ কুৱেশ্যনটো কৰিব লাগিব ভালকৈ বুজি পাইছা, দেন এটা লাইক আৰু এটা কমেণ্ট কৰি দিবা। এণ্ড যদি চেনেলটো নতুন হয় দেন ছাবস্ক্ৰাইব কৰি দিবা। চি ইউ ইন দ্য নেক্সট ভিডিঅ'।